নমস্কাৰ মৰমৰ উপনিষত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছোঁ তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ সাত নম্বৰ অধ্যায়ৰ পাঁচ নম্বৰ অংশটি ইতিমধ্যে আমি চাৰিটা অংশ শিকি আহিলোঁ নহয়নে আৰু তোমালোকে নিশ্চয় সেই চাৰিটা অংশত সকলোবিলাক বুজি পাইছা এতিয়া আহাচোন আমি পাঁচ নম্বৰ অংশটোত কিনো আছে চাওঁ দফাটো পঢ়ি তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া কি কৈছে ইয়াতে এটা দফা দিছে আৰু সেই দফাটো পঢ়ি আমাক প্ৰশ্ন দিছে কি আছে পঢ়ি চাওঁ মৰমী আৰু বুবুল দুয়ো ভাই ভনী সিহঁতে মেকুৰী বৰ ভাল পায় এদিন দুয়ো ভঁৰালৰ ওচৰত খেলি আছিল হঠাৎ সিহঁতে মেকুৰী পোৱালীয়ে মেও মেওকৈ মাতি থকা শুনিলে সিহঁত দুয়ো ওচৰ চাপি গৈ দুটা মেকুৰী পোৱালী দেখা পালে সিহঁতে দেখিলে যে পোৱালীকেইটাৰ মাকজনী কাষত নাই কি কৈছে ইয়াত মৌৰমী আৰু ববুল দুয়ো ভাই ভনী আৰু তাহাঁতি কি কৰিছিলে দুয়ো ভাই ভনীয়ে খেলি আছিলে কত খেলি আছিলে ভঁৰালৰ ওচৰত আৰু তেনেতে মেকুৰীৰ মাত শুনিলে মেকুৰী পোৱালীৰ মাত শুনিলে মেও মেওকৈ মাতি থকা আৰু সিহঁতে ওচৰলৈ গৈ দেখা পালে যে পোৱালী ঠিক মেকুৰী পোৱালীটো অকলে আছে মেকুৰী পোৱালীকেইটাৰ মাকজনীৰ কাষৰ নাই তাৰ পাছত চাওঁ আহাচোন কিনো আছে সিহঁতৰ বুজিবলৈ বাকী নাথাকিল যে পোৱালী দুটাৰ ভোক লাগিছে পোৱালী দুটাক ঘৰৰ বাৰাণ্ডালৈ লৈ আনিলে বুবুল ততাতৈয়াকৈ পাকঘৰলৈ গল তাৰ পৰা সি গাখীৰ এবাটি আৰু বিস্কুট চাৰিখন আনিলে দুয়ো মিলি পোৱালী দুটাক বিস্কুট আৰু গাখীৰ খোৱালে সিহঁতে পোৱালি দুটাক নিজৰ কোঠালিতে ৰাখিবলৈ মন মেলিলেকুৰী পোৱালীকেইটা দেখিলে তেতিয়া সিহঁতে বাকী নাথাকিল যে সিহঁত দুটাৰ ভোক লাগিছে সেইকাৰণেই মেও মেও পইচিওছে আৰু সিহঁতে কি কৰিলে দুয়োটা পোৱালিকে বাৰাণ্ডালৈ লৈ আহিলে আৰু গাখীৰ আৰু বিস্কুট খাবলৈ দিলে আৰু গাখীৰ আৰু বিস্কুট খোৱাৰ পাছত তাহাঁতে পোৱালি কেইটা নিজৰ লগতে ৰাখিবলৈ মন কৰিলে এইফালে চোৱাচোন এই ছবিখন দেখিছা তোমালোকে এই ছবিখনত চোৱা তোমালোকে নহয়নে আৰু এইয়া মেকুৰী পোৱালীটো কেনেদৰে দুয়ো ভাই ভনীয়ে যত্ন লৈছে তাৰ পাছত চাও আহাচোন কিনো আছে তাৰ পাছত কৈছে কিন্তু ককাকে বুজাই কলে সিহঁতৰো এটা পৰিয়াল আছে পৰিয়ালৰ পৰা আঁতৰাই আনিলে সিহঁতে পোৱালি দুটাক সিহঁতৰ যেতিয়া সিহঁত দুয়োটাই পোৱালি কেইটা লগত ৰাখিবলৈ মন কৰিলে তেতিয়া ককাকে দুয়োকে বুজাই কলে যে এই পোৱালি কেইটাৰো নিজৰ এখন পৰিয়াল আছে নিজৰ মা দেউতা আছে আৰু যদি সেই পৰিয়ালৰ পৰা আঁতৰাই আনে তেতিয়া কি হব সিহঁতে মনত দুখ পাব গতিকে কি কৰিছে পোৱালিকেইটা য'ৰ পৰা আনিছে তাতে থৈ আহিবলৈ ককাকে ক'লে কাৰণ আমি সকলোৱে জানো নহয়নে তোমালোকেই হওক বা আন আন শিশুৱেই হওক যদি তোমালোকক মা দেউতাৰ পৰা আঁতৰাই কৰিবলৈ লৈ যায় তোমালোকৰ কেনেকুৱা লাগিব বাৰু নিশ্চয় দুখ লাগিব নহয়নে গতিকে এই মেকুৰী পোৱালি কেইটাৰো একেই অৱস্থা এতিয়া চাও আহাচোন তাৰ পাছতনো কি আছে তাৰ পাছতে আমি যে পঢ়িলো দফাটো সেই দফাটোৰ প্ৰশ্ন আছে এতিয়া আহাচোন কি কিনো প্ৰশ্ন আছে চাও ক নম্বৰতে আছে পোৱালি দুটাই কিয় মেও মেওকৈ মাতি আছিল কিয় আছিল বাৰু কাৰণ পোৱালি কেইটাৰ ভোক লাগিছিল নহয়নে এই প্ৰশ্নৰ উত্তৰটো আমি কেনেধৰণেৰে লিখিম পোৱালী দুটাই ভোক লগা বাবে মেও মেওকৈ মাতি আছিল এইবাৰ চাও আহাচোন কিনো আছে ছম্বৰ প্ৰশ্ন বুবুলে ততাতয়াকৈ পাকঘৰলৈ গৈ কি কৰিলে কি কৰিলে বাৰু গাখীৰ এবাটি আৰু বিস্কুট আনি পোৱালি কেইটাক খাবলৈ দিলে নহয়নে এই প্ৰশ্নৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম বুবুলে ততাতৈয়াকৈ পাকঘৰলৈ গৈ গাখীৰ এবাটি আৰু বিস্কুট চাৰিখন আনি মেকুৰী দুয়োটাক খুৱালে তাৰ পাছত চাওঁ আহাচোন কিনো আছে গ নম্বৰ প্ৰশ্ন সোণে কাক আৰু কিয় কৈছিল সিহঁতৰো এটা পৰিয়াল আছে পৰিয়ালৰ পৰা আঁতৰাই আনিলে সিহঁতে দুখহে পাব গতিকে তোমালোকে পোৱালি দুটা সিহঁতৰ ঠাইত থৈ আহাগৈ আমি পাইছিলো নহয় দফাটোত এই কথাষাৰী কোনে কৈছিলে বাৰু ককাকে কৈছিলে নহয়নে গতিকে এই প্ৰশ্নৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম উক্ত কথা ফাঁকি ককাকে মৌৰমী আৰু বুবুলক কৈছিল কাৰণ মেকুৰী পোৱালী দুটা মাক আৰু পৰিয়ালৰ সৈতে থাকিলেহে সিহঁত সুখী হব তাৰ পাছত চাওঁ আহাচোন কিনো আছে ঘৰ প্ৰশ্ন পোৱালী দুটাক নিজৰ ঠাইত থৈ নাহিলে সিহঁতৰ কি কি অসুবিধা হব পাৰে এতিয়া আমি এই প্ৰশ্নৰ উত্তৰটো এনেধৰণেৰে লিখিম পোৱালী দুটাক নিজৰ ঠাইত থৈ নাহিলে মাকৰ গাখীৰ নাপাই সিহঁত দুৰ্বল হব পাৰে তাৰ পাছত চাও আহাচোন কিনো আছে ওলৰ প্ৰশ্ন তোমাৰ ঘৰত কি কি পোহনীয়া জন্তু আছে এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিজৰ ঘৰলৈ মনত পেলোৱা আৰু ভাবাচোন তোমালোকৰ ঘৰত কি কিনো পোহনীয়া জন্তু আছে আৰু নিজৰ সমনীয়াৰ লগত কথা পাতা তাৰ পাছত চাও আহাচোন কিনো আছে কিনো আছে চাও আহাচোন সিহঁতক মৰম কৰা এতিয়া তুমি নিজেই ভাবাচোন তোমালোকৰ ঘৰত থকা পোহনীয়া জন্তুসমূহক তুমি কেনেদৰে মৰম কৰা আৰু এই কথাসমূহ তোমালোকৰ সমনীয়াৰ লগত কথা পাতিবা এইবাৰ চাও আহাচোন দ্বিতীয় ছ নম্বৰ প্ৰশ্ন মেকুৰী পোৱালী দুটাৰ মাকজনী কলৈ গৈছিল বুলি তুমি ভাবা এতিয়া ভাবাচোন মেকুৰী পোৱালীকেইটাৰ মাকজনী বাৰু কলৈ গৈছিল নিশ্চয় মাকজনীয়ে খাদ্য বিচাৰি গৈছিল বা আৰু কলৈ গৈছিল তোমালোকে নিজে ভাবাচোন মেকুৰী পোৱালী দুটাৰ মাকজনী তাৰ পাছত চাও আহাচোন ইয়াতে চোৱা এটা কি আছে তোট বোৰ লগাই ছবি সম্পূৰ্ণ কৰা গতিকে আমি এক নম্বৰৰ পৰা আমি একাধিক্ৰমে এই ফুটসমূহ কি কৰিম সংলগ্ন কৰিম মানে জইন কৰিম গতিকে চাওচোন আহা কিনো ছবি ওলাই আমি যেতিয়া ফুটসমূহ লগ লগাই দিম তেতিয়া কিহৰ ছবি ওলাই চাওঁ আহা ইয়াতে এক নম্বৰ আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিছ একৈছ বাইছ তেইছ চৌবিছ পঁচিছ ছাব্বিছ সাতাইছ আঠাইছ ঊনত্ৰিছ চল্লিশ এতিয়া কোৱাচোন এই ছবিখন কিহৰ ছবি হল মেকুৰীৰ ছবি নহয়নে তোমালোকেও তোমালোকৰ পাঠ্যপুথিক এনেদৰে ফোটসমূহ লগ লগাই দিবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছোঁ আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ